আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অতি কম সময়তে বনাব পৰা দুবিধ স্নেক্স ৰেচিপি আৰু একেবিধ বস্তুৰে আপোনালোকে এই দুবিধে বনাব পাৰিব আৰু যেহেতু গৰম কিন্তু কম সময়তে সেইকাৰণে বনাব পাৰিব আৰু গধূলি চাহৰ সৈতে খাব পাৰিব। তাৰ এবিধ হৈছে এয়া নিমকিৰ দৰে কিন্তু নিমকি নহয়, খাবলৈ খুবেই সোৱাদ আৰু লগতে মিনি চামোচা। তেতিয়াহ'লে আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। তাৰ বাবে মই প্ৰথমতে লৈছোঁ 1/2 কাপ ময়দা আৰু তাতে মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ। আৰু নিমকি বা এনেকুৱা জাতীয় বস্তু যেহেতু সোৱাদৰ বাবে নিমখটো অলপ সৰহকৈ দিবই লাগে আৰু তাতে দিছোঁ অলপমান কালজিৰা হাতেৰে মোহাৰি দিছোঁ আৰু এয়া দিছোঁ আজৱাইন। আজৱাইন আৰু কালজিৰা হজম শক্তিও বঢ়ায়, লগতে খাবলৈও সোৱাদ হয়। আৰু আটাইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া মই তাতে দি দিছোঁ 1/2 কাপতকৈ অলপ কম ৰিফাইন তেল। এয়া ৰাইচ ব্ৰেন অইল যিহেতু সেইকাৰণে অলপ কালাৰটো ডাৰ্ক দেখিছে। আৰু এই ৰিফাইন তেলখিনি দিয়াৰ পিছত মই ভালদৰে মোহাৰি লৈছোঁ আৰু ভালদৰে সানি লৈছোঁ ময়দাখিনি। আৰু দেখিছে এই হাতেৰে মুঠি মাৰোঁতে মুঠি হৈ গৈছে, গতিকে ৰেডি ইমানখিনিতে হৈ গৈছে আৰু তেল নিদিওঁ। তথাপিও মোৰ অকণমান তেল বেছি হোৱা যেন লগাত মই পুনৰ 1/2 কাপতকৈ অকণমান বেছি ময়দা দি দিছোঁ। আৰু এতিয়া মই ভালদৰে পুনৰ আটাইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। মুঠতে আপোনালোক 3 কাপ আৰু আধা ময়দা দিয়া হ'ল। আৰু এতিয়া 1 গ্লাছ পানী লৈছোঁ, একদম পাতল কুহুমীয়া গৰম পানী হয়। আৰু সেয়া মই অকণমানকৈ দি সানি গৈছোঁ। আৰু ডোটো অলপ টান কৰিব, তেতিয়াহে ভাল হ'ব। আৰু এইখিনি মঠি লোৱা মোৰ প্ৰায় হৈ গৈছে। এয়া দেখিছে টান হৈছে আৰু টান হ'লেই ডোটো গম পাব যে অলপ খহটা টাইপৰ হ'ব। আৰু পানী আধাতকৈ অলপ কম বাচি থাকিলে আৰু সেইখিনি মই এতিয়া ঢাকি থৈ দিছোঁ ডোটো। আৰু ইপিনে এখন ফ্ৰাই পেনত মই দিছোঁ বাটাৰ চামুচ আৰু তাতে 2 চামুচ চেনি দি দিছোঁ আৰু 5টা কাজু দিছোঁ। একেবাৰে কম ফ্লেমত ৰাখিব, একেবাৰে চিমত ৰাখিব। জুইৰ পৰিমাণটো বেছি হ'লে চেনিখিনি সোনকালে গলি ক'লা হৈ যাব আৰু তিতা হ'ব, সেয়েহে কম ফ্লেমতে এনেদৰে লৰাই থাকিব। আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ। আৰু এয়া দেখিছে এয়া ভুজিয়া হয়, বিকাজী ভুজিয়া। এয়া 2টা হয় আৰু এয়া মুগ দালৰ পেকেট 5 টকীয়া। ডাঙৰো আপোনালোকে ল'ব পাৰে একেবাৰে। আৰু মই অকণমান কম যেন দেখাত পাছত আৰু 2টা মই ভুজিয়া পেকেট এড কৰিলোঁ। আৰু এইখিনি মই মিক্সিত দি লৈছোঁ। আপোনালোকে আৰম্ভণিতে দেখিছিলে যে মই সৰু সৰু চিঙৰা বা মিনি চামোচা যিবিলাক হালদিৰাম এনেকুৱা পেকেটত ৰেডিমেডকৈ পোৱা যায় সেয়া বনাবলৈ লৈছোঁ। আৰু তাৰ বাবে মই এই ভুজিয়াখিনি দিছোঁ, যাতে শুকান সামগ্ৰী দিলেহে চামোচাবোৰ ভালে থাকিব। আৰু তাতে মই কাজু যিকেইটা চেনিৰ সৈতে ভাজি লৈছিলোঁ সেইকেইটাও দিছোঁ। আৰু চেনিখিনি টান হৈ যায় যিহেতু ঠাণ্ডা হ'লে, আৰু ধুনীয়াকৈ গুড়ি হৈ যায়। এয়া দেখিলে মিহি গুড়ি কৰি ল'লোঁ। আৰু এতিয়া এই মঠি থোৱা ডোখিনি মই আকৌ অকণমান সানি লৈছোঁ। আৰু এতিয়া মই সৰু সৰু লাড়ু কৰি ৰুটিৰ দৰে বেলি ল'ম। এনেধৰণৰ চিঙৰাবোৰ বহুত দিনলৈ ভালে থাকে, এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ দিব পাৰে। আৰু যিহেতু হোষ্টেল যোৱা ল'ৰা ছোৱালীকো বনাই দি পঠাব পাৰে, তাহাঁতি তেতিয়া অফ টাইমত খাবলৈ খুব ভাল পাব ঘৰত দিয়া বস্তু। আৰু এয়া ৰুটিখন একেবাৰে পাতল নহয়, অকণমান ৰুটিৰ দৰে বেলি ল'ব। আৰু মাজতে কাটি লৈছোঁ দুফাল কৰি, অলপ সৰুকৈ বেলিছোঁ যিহেতু সৰু চিঙৰা বনাম। আৰু এয়া জোঙাটো ভাজ কৰি জোঙাটো উলিয়াই লৈছোঁ। আৰু আপোনালোকে ইচ্ছা কৰিলে পানীও দি লগাব পাৰে, কিন্তু হেঁচি দিলে লাগ খাই যায় ভালদৰে হেঁচি দিলে। আৰু জোঙাটো উলিয়াই লৈছোঁ। আৰু তাৰ মাজতে এতিয়া মই যিটো ভুজিয়াৰ মিশ্ৰণ মিহি কৰি ৰাখিছিলোঁ সেয়া ভৰাই দিছোঁ। বিৰাট সোৱাদ হয় খাবলৈ, একদম বজাৰৰ দৰে হয়। আপোনালোকেও খাই চাব এবাৰ বনাই। আৰু সদায় কোৱাৰ দৰে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে কিন্তু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মোৰ আহিব লগা ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যন মই দিয়াৰ লগে লগে ভিডিঅ' দিয়াৰ লগে লগে পাই থাকিব। আৰু এয়া মোৰ এটা চামোচা ৰেডি হৈ গ'ল। আপোনালোকে দেখিলে যে কেনেদৰে ভাজটো দিব লাগে। আৰু এনেদৰে ভাজটো কৰাৰ পাছত বহাই থ'ব, তেতিয়াহে চিঙৰাবোৰ ফ্ৰাই কৰাৰ পাছতো এনেদৰে ধুনীয়া হৈ থাকিব। আৰু একেদৰে মই আৰু এটা দেখাইছোঁ। প্ৰথমতে জইনটো লগাই ল'লোঁ আৰু জোঙাটো উলিয়াই এয়া এনেদৰে পিছ ছাইডটোত এটা কুচ দি দিব আৰু টানি আনি আগফালে জইনটোত লগাই দিব। তাৰপাছত ধুনীয়া এটা চিঙৰা ৰূপ হ'ব। খুব সহজে হৈ যায়, খুব কম সময়তে বনাব পাৰি, বেছি বস্তুৰো প্ৰয়োজন নাই। আৰু যিহেতু শুকান বস্তুকেইটা দিয়াই হয়, বেছি ভজাৰ কাম নাথাকে, একেবাৰে তৎক্ষণাতে বনাব পাৰিব। আৰু ঘৰতে চাহৰ জুতি ল'ব পাৰিব এই চিঙৰা বনাই। আৰু এনেদৰে আপোনালোকে কটাৰী আগটোৰে এনেদৰে ঘাটি ল'ব পাৰে। আৰু এয়া মই আন এবিধ বস্তু বনাইছোঁ। এয়া হৈছে নিমকি টাইপত, যিটো বিংগো বজাৰৰ পৰা কিনিবলৈ পোৱা যায় ট্ৰায়েংগল টাইপত। সেই তেনেদৰে
মই ডাঙৰ ডাঙৰকৈ বনাই লৈছোঁ যাতে ল'ৰা ছোৱালীয়ে খাই ভাল পায়। এয়া দেখিছে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু এইখিনিও মই ফ্ৰাই কৰি ল'ম একেলগে। এয়া চাওক মোৰ চিঙৰাকেইটা এইফালে হৈ গ'ল আৰু এয়া নিমকিৰ দৰে বা বিংগো চিপছৰ দৰে বুলিও ক'ব পাৰি। আৰু এয়া এইফালে কেৰাহীত মই ৰিফাইন তেল গৰম কৰি ল'লোঁ আৰু একেবাৰে কম জুইৰ পৰিমাণ ৰাখিব আৰু তেলখিনি খুব বেছি গৰম হ'বলৈ নিদিব। অকণমান গৰম হওঁতেই চিঙৰাকেইটা দিব যাতে কম জুইত চিঙৰাৰ ভিতৰলৈকে সিজি যায়, নহ'লে কেঁচা কেঁচা ভাৱটো থাকিব আৰু ড্ৰাই হৈ টান টাইপৰ হ'ব লাগিব ফ্ৰাই হৈ। তেতিয়ালৈকে কম জুইত এনেদৰে ভাজি থাকিব লৰাই লৰাই ৰঙচুৱা হোৱালৈকে ভাজিব আৰু দেখিব বাহিৰখন টান হোৱাৰ লগতে ভিতৰ ভাগো তেতিয়া টান আৰু মচমচীয়া হ'ব। এনেদৰে মই আকৌ কেইটামান চিঙৰা দি লৈছোঁ তেলত আৰু চিঙৰাবোৰ তেলত দিওঁতে মন কৰিব সদায় বঢ়াই দিব, অৰ্থাৎ জোঙাটো ওপৰলৈ কৰি, যাতে চিঙৰাবোৰ ফ্ৰাই হোৱাৰ পাছতো তেতিয়া শ্বেপটো ঠিক থাকিব। আৰু এয়াও ফ্ৰাই হোৱা হৈ গ'ল আৰু তাৰ পাছতে মই এতিয়া নিমকিৰ দৰে যিখিনি ডাঙৰকৈ কাটি লৈছিলোঁ সেইখিনি দি দিছোঁ। আৰু যদিও লদা বান্ধি যায় তেলত দিয়াৰ লগে লগে ধুনীয়াকৈ খোল খাই যায়। আৰু এইখিনিও মই ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম কম জুইতে। আৰু এয়া দেখিলে যে একেবিধ উপকৰণেৰে দুবিধ ৰেচিপি সোনকালে ৰেডি হৈ যায়। আৰু যদিও আলহী আহে সোনকালে আপোনালোকে দুবিধ ৰেচিপি বনাই চাহৰ সৈতে পৰিৱেশন কৰিব পাৰিব। এয়া চাওক কিমান ধুনীয়া হৈছে নহয়নে? আৰু ওপৰত যদি আপোনালোকে অকণমান চাট মছলা ছটিয়াই লয় তেতিয়াহ'লেতো খাবলৈ কথাই নাই, খুবেই ভাল লাগে আৰু বহুত দিনলৈ ষ্ট'ৰ কৰি ৰাখিব পাৰি। আৰু এয়া গোটেইখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া এটা চিঙৰা মই ভাঙি দেখাইছোঁ। এয়া চাওক চিঙৰাটো টান যেন দেখাত আপোনালোকে গম পাইছে নিশ্চয়, আৰু ভাঙি যোৱাৰ পাছত দেখিছে এয়া ভিতৰৰ ভাগ একদম কিনাৰ চিঙৰাৰ দৰে হয়। আপোনালোকেও ঘৰত বনাই কৰি মোক কমেণ্ট কৰিব কেনেকুৱা পালে। আৰু এয়া চাওক নিমকিখিনিও খুব ধুনীয়া আৰু মচমচীয়া হৈছে। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।